মানুহখিনিকেতো আমি গাদ্দারি নহব আপোনালোকে কিমান ঢুকো আপুনি কিমান ভোটত টিকিব আশা করে যোৱাবাৰ কিন্তু 3,53,000 ভোটত জিকিছিল হয় আমি ভাবো এইবাৰ আমাৰ 60% আহিব আৰু মার্জিন তো 5 লাখৰ ওপৰ থাকিব সেই হিচাপে আমি 8 লাখৰ ওপৰ ভোট পোৱাৰ কথাটো আমি নিশ্চিত মানে ভাবো নিশ্চিত বুলি ভাবো আৰু হয়তো অলপ প্লাস হ'ব পাৰে মূল প্ৰতিদ্বন্দ্বী কাক বুলিবা আজি দিন আমাৰ মূল প্ৰতিদ্বন্দ্বী কোনোই নাই কাৰণ উঠাই গৈ যিমান ভোট পালেও তেওঁলোক 3 লাখৰ ক্ৰছ কৰিব নোৱাৰে আৰু ছেকেণ্ডত থাৰ্ডতো আৰু বাকী থাৰ্ড ফ'ৰ্থ অব্দৰাবা এইবিলাক আহিব অব্দৰাবা 5 নম্বৰটো আহিব চি পি এমৰ তলতো পাব পাৰে